হেই গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ' চাই ভাল লাগে, লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি আমাৰ ফাৰ্ষ্ট আপডেটটো হৈছে জুবিন গাৰ্গৰ ওপৰত। জুবিন গাৰ্গৰ বিহু অনুষ্ঠানত ঘটিল এটা ডাঙৰ অঘটন। লখিমপুৰত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত একাংশ চূড়ান্ত উদ্ভণ্ডালি আৰু সেইবাবে আৰক্ষীয়ে লাঠি চালনা কৰিবলৈ বাধ্য হ'ল। সেই ভিডিঅ' ক্লিপটি চাই লওঁ আহকচোন। আপোনাৰ শিল মাৰিছে, মাটিগঞ্জ এটা বহি আছে, ছাউণ্ড কণ্ট্ৰল কৰি আছে তাত। প্লিজ এইবিলাক নালাগে, এনেকৈ বস্তু দুলীয়া থাকিলে বগী কৰিব নোৱাৰিম, কিন্তু গুচি যাম মই। আৰু মই দুবাৰ তিনিবাৰ কথা কোৱা মন নহয়, এবাৰে কওঁ, চিধা কওঁ। পিছফাল হোৱা কিবা দলিয়াই থকা দেখিছোঁ, ৱাই দিছ? এফালে পিছফাল হোৱা কোনোবা শিল মাৰিছে, মাটিগঞ্জ এটা বহি আছে, ছাউণ্ড কণ্ট্ৰল কৰি আছে তাত। প্লিজ এইবিলাক নালাগে, মাৰপিট কাজিয়া শিল মৰামৰি উৎপাত অসভ্যালি নালাগে। আৰামছে বিহু চাওক, গান গাম, ফূৰ্তি কৰক, এনজয় কৰক। বিহুটো আমাৰ বস্তু, আমি জীয়াই ৰাখিব লাগিব। থেংক ইউ লখিমপুৰ ৰাইজ, থেংক ইউ। ভিডিঅ'টোৰ ওপৰত আপোনালোকে কি ক'ব তলত কমেণ্ট কৰি জনাবচোন। এতিয়া আহিছোঁ নেক্সট আপডেটটোলৈ। এই আপডেটটো হ'ল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ ওপৰত। বলিউডৰ জনপ্ৰিয় অভিনেতা আয়ুষ্মান খুৰানৰ সৈতে অভিনয় কৰাৰ সুবিধা পাইছে দীপলিনা ডেকাই। আয়ুষ্মান খুৰানৰ এখন আহিবলগীয়া বিগ বাজেটৰ ছবি হৈছে অনেক। ইতিমধ্যে এই ছবিখনৰ ট্ৰেইলাৰ মুকলি হৈছে। এই ছবিখনত দীপলিনা ডেকাই লিড এক্ট্ৰেছ হিচাপে অভিনয় কৰিব পাৰে, সেই কথা তেওঁলোকে ৱেবছাইটত প্ৰকাশ পাইছে। আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটোত কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই। মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা।